নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চামক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ডাঙৰ খবৰ। প্ৰকাশ পালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত খচৰাৰ তালিকা, আৰু খচৰাত থকা 19টা বিধানসভা সমষ্টি আৰু 1টা লোকসভা সমষ্টিৰ নাম সলনি কৰা হৈছে। অসমৰ কোন কোন বিধানসভা সমষ্টিৰ নাম সলনি কৰা হৈছে চাওঁ আহক। অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ডাঙৰ খবৰ। প্ৰকাশ পালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা, নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে এই তালিকা, সামান্য সাল সলনিৰে প্ৰকাশ কৰা হৈছে এই তালিকা। প্ৰকাশ পালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত খচৰাৰ তালিকা, খচৰাত থকা 19টা বিধানসভা সমষ্টি আৰু 1টা লোকসভা সমষ্টিৰ নাম সলনি কৰা হৈছে। লগতে 19টাকৈ বিধানসভা সমষ্টি আৰু 2টাকৈ লোকসভা সমষ্টি STৰ বাবে সংৰক্ষণ কৰা হৈছে, আৰু 9টা বিধানসভা সমষ্টি আৰু 1টা লোকসভা সমষ্টি SCৰ বাবে সংৰক্ষণ কৰা হৈছে। লগতে 19টাকৈ বিধানসভা সমষ্টি আৰু 1টা লোকসভা সমষ্টিৰ নাম সলনি কৰা হৈছে। কোন কোন বিধানসভা সমষ্টিৰ নাম সলনি কৰা হৈছে চাওঁ আহক। মানকাছৰ সমষ্টিৰ নাম বীৰ সিং জাওৰা সমষ্টিৰূপে নামাকৰণ কৰা হৈছে, অৰ্থাৎ মানকাছাৰ সমষ্টিৰ নতুন নাম হ'ব বীৰ সিং জাওৰা। আৰু দক্ষিণ চালমাৰাৰ নাম হ'ল মানকাছাৰ। মানিকপুৰ সমষ্টিৰ নাম হ'ল সৃজন গ্ৰাম। ভৱানীপুৰ সমষ্টিৰ নাম হ'ল ভৱানীপুৰ ফৰবুক। ৰূপসী সমষ্টিৰ নাম হ'ল পাকা বেদবাৰী। বকো সমষ্টিৰ নাম হ'ল বকো ছয়গাঁও। হাজো সমষ্টিৰ নাম হ'ল হাজো শুৱালকুছি। গোবৰ্ধনা সমষ্টিৰ নতুন নাম হ'ল মানা। বটদ্ৰা সমষ্টিৰ নাম হ'ল ধিং। আৰু নগাঁও সমষ্টিৰ নাম হ'ল নগাঁও বটদ্ৰুৱা। চতিয়া সমষ্টিৰ নাম হ'ল নদুৱাৰ। চাবুৱা সমষ্টিৰ নতুন নাম হ'ল চাবুৱা লাহোৱাল। মৰাণ সমষ্টিৰ নাম হ'ল খোৱাং। আলগাপুৰ সমষ্টিৰ নাম হ'ল আলগাপুৰ কাটলিচেৰা। বদৰপুৰ সমষ্টিৰ নাম হ'ল কৰিমগঞ্জ নৰ্থ। আৰু নৰ্থ কৰিমগঞ্জ সমষ্টিৰ নাম হ'ল কৰিমগঞ্জ চাউথ। চাউথ কৰিমগঞ্জৰ নাম হ'ল পাথাৰকান্দি। ৰাতাবাৰীৰ নাম হ'ল ৰামকৃষ্ণ নগৰ। আনহাতে দৰং লোকসভা সমষ্টিৰ নাম দৰং ওদালগুৰিৰূপে নামাকৰণ কৰিছে ভাৰতীয় নিৰ্বাচন আয়োগে। পৰৱৰ্তী খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ সেৱাত অসম চৰকাৰৰ কৰ্মশ্ৰী বঁটাপ্ৰাপ্ত উপায়ুক্ত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মাৰ ফিচাৰী চোৱাচিতাৰ দায়িত্বত এতিয়া জিলা উপায়ুক্ত। মুখ্যমন্ত্ৰীৰ পত্নীৰ সেৱাত অসম চৰকাৰৰ কৰ্মশ্ৰী বঁটাপ্ৰাপ্ত উপায়ুক্ত। মুখ্যমন্ত্ৰীৰ পত্নীৰ ফিচাৰী তদাৰকৰ দায়িত্বত উপায়ুক্ত পুলক মহন্ত। ৰিণিকী ভূঞা শৰ্মাৰ সৈতে ফিচাৰী তদাৰক যোৰহাটৰ উপায়ুক্তৰ। গোলাঘাটৰ ৰাধাকৃষ্ণ চাহ বাগিচাত যোৰহাটৰ উপায়ুক্তৰ চফৰ। আৰু এই সন্দৰ্ভত অসম প্ৰদেশ কংগ্ৰেছৰ মুকলি প্ৰশ্ন। মুখ্যমন্ত্ৰীৰ পত্নীৰ সেৱাৰ বাবেই পুলক মহন্তক কৰ্মশ্ৰী বঁটা দিছে নেকি অসম চৰকাৰে? এক ভিডিঅ' শ্বেয়াৰ কৰি এই প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছে। পৰৱৰ্তী খবৰ, আগন্তুক নিৰ্বাচনত ৰাইজে গাদীৰ পৰা নমাব হিমন্ত বিশ্ব শৰ্মাক, আৰু কংগ্ৰেছৰ সন্মুখত ধৰাশায়ী হ'ব BJP। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিপদ মাতিব হিমন্ত বিশ্ব শৰ্মাক। এই বিস্ফোৰক অভিযোগ প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰকিবুল হুছেইনৰ। আগন্তুক নিৰ্বাচনত ৰাইজে গাদীৰ পৰা নমাব হিমন্ত বিশ্ব শৰ্মাক, কংগ্ৰেছৰ সন্মুখত ধৰাশায়ী হ'ব BJP। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিপদ মাতিব হিমন্ত বিশ্ব শৰ্মালৈ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত পতন হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। BJPক ভালকৈ একেষা দিব এইবাৰ কংগ্ৰেছে। লোকসভা নিৰ্বাচনতে ভাবিব নোৱাৰাকৈ ধৰাশায়ী হ'ব BJP। বিধানসভা নিৰ্বাচনত কংগ্ৰেছ তথা বিৰোধীৰ হাতত পতন হ'ব হিমন্ত চৰকাৰ।
সমু অসমৰ জনতা এতিয়া হিমন্ত বিশ্ব শর্মার বিরুদ্ধে ক্ষোভিত হৈ আছে। বিটিসি বৰাকভেলি উজনি নামনি সকলোতে বিজেপিক এতিয়া প্ৰত্যাখ্যান কৰিব ৰাইজে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ তালিকা প্ৰকাশৰ পাছতেই এই বিস্ফোৰক সংবাদমেল ৰকিবুল হুছেইনৰ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। দেশদ্ৰোহী আইন বাতিল কৰিলে কেন্দ্ৰীয় চৰকাৰে, লগতে ভাৰতীয় আইনত সাল সলনি কৰিবলৈ লোকসভাত 3খন নতুন বিধেয়ক উত্থাপন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে শুকুৰবাৰে লোকসভাত 3খন নতুন বিধেয়ক উত্থাপন কৰে। সদনত 3খন বিধেয়ক উপস্থাপন কৰাৰ সময়ত অমিত শ্বাহে কয় যে ব্ৰিটিছ যুগৰ ফৌজদাৰী আইন সলনি কৰা হ'ব, 1860 চনৰ IPC সলনি কৰা হ'ব, ইয়াক ভাৰতীয় দণ্ডবিধিৰ দ্বাৰা প্ৰতিস্থাপিত কৰা হ'ব, ফৌজদাৰী প্ৰক্ৰিয়া সংহিতাৰ স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহতিয়ে, সশস্ত্ৰ বিদ্ৰোহ, দেশ অনিষ্ট কৰা আৰু বিচ্ছিন্নতাবাদী কাৰ্যকলাপত লিপ্ত হোৱা, ভাৰতৰ একতা আৰু অখণ্ডতাৰ প্ৰতি ভাবুকি সৃষ্টি কৰাৰ দৰে অপৰাধ যোগ কৰা হৈছে। গৃহমন্ত্ৰী অমিত শ্বাহে কয় যে দেহদ্ৰোহ আইন বাতিল কৰা হ'ব আৰু ইয়াৰ ঠাইত 150 ধাৰা গ্ৰহণ কৰা হ'ব, য'ত দেশৰ সাৰ্বভৌমত্ব, ঐক্য আৰু অখণ্ডতাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা অপৰাধসমূহ অন্তৰ্ভুক্ত কৰা হৈছে। লগতে গণপ্ৰহাৰক লৈ তৈয়াৰ হ'ব নতুন আইন, আৰু এই নতুন আইনত কেন্দ্ৰীয় চৰকাৰে গণপ্ৰহাৰৰ দোষীৰ মৃত্যুদণ্ডৰ ব্যৱস্থাও ৰাখিব। ঠিক তেনেদৰে কিশোৰী ধৰ্ষণকাৰীক মৃত্যুদণ্ড দিয়াৰ ব্যৱস্থা থাকিব। ইংৰাজে নিজৰ শাসনকালত ৰাজদ্ৰোহ আইন তৈয়াৰ কৰিছিল আৰু এই চৰকাৰে নিৰ্ণয় লৈছে যে ৰাজদ্ৰোহ আইন ভংগ কৰা হ'ব, কিয়নো ভাৰতত গণতন্ত্ৰ আছে, গতিকে সকলোৰে কথা কোৱাৰ অধিকাৰ আছে। শিশু আৰু মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধত দোষীৰ শাস্তিৰ ওপৰত অধিক গুৰুত্ব দিয়া হৈছে। দেশৰ যিকোনো প্ৰান্তৰ পৰাই এজাহাৰ দাখিল কৰিব পাৰিব, লগতে চিলনি চোৰৰ বাবেও শাস্তিৰ ব্যৱস্থা কৰা হ'ব। জীৱৰ ধাৰাত 7 বছৰতকৈ অধিক শাস্তি আছে, লগতে সেই ঘটনাস্থলী পৰিদৰ্শন কৰিব ফৰেনচিক দলে। গৃহমন্ত্ৰী অমিত শ্বাহে লগতে কয় যে 2027 চনৰ ভিতৰত দেশৰ সকলো আদালত কম্পিউটাৰাইজ কৰা হ'ব, যদি কোনো ব্যক্তিক গ্ৰেপ্তাৰ কৰা হয় তেন্তে শীঘ্ৰে তেওঁৰ পৰিয়ালক এই বিষয়ে অৱগত কৰা হ'ব আৰু ইয়াৰ বাবে এগৰাকী আৰক্ষী বিষয়া নিযুক্তি দিয়া হ'ব। 3 বছৰলৈকে দণ্ডনীয় ধাৰাবোৰৰ সাৰাংশ বিচাৰ হ'ব, ইয়াৰ ফলত শীঘ্ৰে গোচৰটোৰ শুনানি আৰু ৰায় দিয়া হ'ব। বিচাৰকজনক অভিযোগ গঠন কৰাৰ 30 দিনৰ ভিতৰত তেওঁৰ সিদ্ধান্ত দিব লাগিব। সংঘটিত অপৰাধত কঠোৰ শাস্তিৰ ব্যৱস্থা আছে, মৃত্যুদণ্ড আজীৱন কাৰাদণ্ডলৈ পৰিৱৰ্তন কৰিব পৰা যাব, কিন্তু সম্পূৰ্ণৰূপে অব্যাহতি দিয়াটো সহজ নহ'ব। ইয়াৰ উপৰি 3 বছৰৰ ভিতৰতে ন্যায় লাভ কৰিব ভুক্তভোগীয়ে। উল্লেখযোগ্য যে এই 3খন বিধেয়কত আৰু বহু নিয়ম আছে, যদিহে এই বিধেয়ক কেইখন গৃহীত হয় তেন্তে ভাৰতীয় আইনত বহু সাল সলনি হ'ব। পৰৱৰ্তী খবৰ, বিজেপি নেতাক গুলিয়াই হত্যা। এইবাৰ দিন দুপৰতে বিজেপি নেতালৈ দুৰ্বৃত্তৰ গুলী আৰু থিতাতে নিহত হৈছে বিজেপিৰ এইগৰাকী কৃষক নেতা। দিন দুপৰতে বিজেপি নেতাক গুলিয়াই হত্যা। বাসগৃহৰ সন্মুখতে দুৰ্বৃত্তই গুলিয়াই হত্যা কৰে বিজেপি নেতাজনক, বিজেপিৰ কৃষক নেতা অনুজ চৌধুৰীক হত্যা। ভাতৃৰ সৈতে সান্ধ্য ভ্ৰমণৰ সময়ত সংঘটিত হৈছে এই ঘটনা। বাইকত অহা 3 দুৰ্বৃত্তই গুলিয়াই হত্যা কৰে অনুজক আৰু অনুজক গুলিয়াই পলায়ন কৰে 3 বাইক আৰোহীয়ে। আৰু এই গুলীচালনাৰ ভয়ংকৰ দৃশ্য বন্দী হৈছে CCTV কেমেৰাত। উত্তৰ প্ৰদেশৰ বিজেপিৰ কৃষক নেতা আছিল অনুজ চৌধুৰী আৰু অনুজ চৌধুৰীক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পাছতেই মৃত্যু হয়। ৰাজনৈতিক শত্ৰুতাৰ বাবে হত্যাৰ অভিযোগ পৰিয়ালৰ লোকৰ। পৰৱৰ্তী খবৰ, নকল সোণৰ বিৰুদ্ধে পুনৰ অভিযান আৰম্ভ আনন্দ মিশ্ৰ বাহিনীৰ, আৰু এইবাৰ আনন্দ মিশ্ৰ বাহিনীক দেখি কান্দি উঠিল নকল সোণ নিবলৈ অহা লোক। উল্লেখযোগ্য যে নকল সোণ নিবলৈ অসমলৈ আহিছিল বিহাৰৰ পৰা 2জন লোক।
এইবাৰ আনন্দ মিশ্ৰ বাহিনীক দেখি কান্দি উঠিল নকল ফোন নিবলৈ অহা লোক। নকল ফোন নিবলৈ আহিছিল বিহাৰৰ পৰা, আৰু বিহাৰৰ দুজন ব্যক্তি সোণৰ নাও ক্ৰয় কৰিবলৈ আহিছিল লক্ষীমপুৰলৈ। নকল সোণৰ লেনদেনৰ তথ্য লাভ কৰিছিল আনন্দ মিশ্ৰ বাহিনীয়ে, আৰু খবৰ পোৱা মাত্ৰই অভিযান চলাই বিহাৰৰ লোক দুজনৰ লগতে আন দুজন লোককো আটক কৰে আনন্দ মিশ্ৰৰ নেতৃত্বাধীন আৰক্ষীৰ দলে। আৰু এই অভিযানত উদ্ধাৰ কৰা হৈছে নকল সোণৰ নাও, নগদ ধন, দুখন বাইক, তিনিটা মোবাইল ফোন। আৰু আনন্দ মিশ্ৰৰ ভৰিত ধৰি এনে কাম নকৰোঁ বুলি শপত খালে অভিযুক্ত লোকসকলে। পৰৱৰ্তী খবৰ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান। দোষমুক্ত হল উত্তৰ কাছাৰৰ হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ আটাইকেইজন অভিযুক্ত। অৱশেষত উত্তৰ কাছাৰ পাৰ্বত্য জিলা তথা বৰ্তমানৰ ডিমা হাজাৰ হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ পৰা ৰক্ষা পালে আদেশ খান, মোহিত হজাইকে ধৰি এঘাৰগৰাকী অভিযুক্তই। গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি এই গোচৰটোৰ ওপৰত ৰায়দান কৰিছে। বহুচৰ্চিত এহাজাৰ কোটি টকীয়া কেলেংকাৰীত যিসকলক অভিযুক্ত কৰা হৈছিল অথবা গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল সেইসকলৰ বিৰুদ্ধে বিচাৰ প্ৰক্ৰিয়াত পতিয়নযোগ্য তথ্য প্ৰমাণ দাখিলত তদন্তকাৰী সংস্থা ব্যৰ্থ হোৱাৰ বাবেই গুৱাহাটী উচ্চ ন্যায়ালয়ে তেওঁলোকক দোষমুক্ত ঘোষণা কৰে। উল্লেখযোগ্য যে উত্তৰ কাছাৰত সংঘটিত হোৱা এহাজাৰ কোটি টকীয়া কেলেংকাৰীয়ে জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য, আৰু এই কেলেংকাৰীৰ সৈতে উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ মুখ্য কাৰ্যবাহী বিষয়া মোহিত হজাই, সমাজ কল্যাণ বিভাগৰ উপ সঞ্চালক আৰ এইচ খান, উগ্ৰপন্থী সংগঠন ডি এইচ ডিৰ নেতা জুৱেল গাৰ্লোচা, নিৰঞ্জন হজাইকে ধৰি মুঠ এঘাৰজনক নিম্ন আদালতে দোষী সাব্যস্ত কৰিছিল। ইয়াৰে আঠজন অভিযুক্ত জামিনত আছিল যদিও নিৰঞ্জন হজাই, মোহিত হজাই আৰু জুৱেল গাৰ্লোচাক নিয়াৰ আদালতে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছিল। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা চমুকৈ নিয়াৰ এয়া আছিল অসমত প্ৰথমটো গোচৰ। উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ এক হাজাৰ কোটি টকীয়া কেলেংকাৰী সন্দৰ্ভত নিয়া 1/2009 নম্বৰত ৰুজু হোৱা গোচৰ সন্দৰ্ভত তদন্তকাৰী সংস্থাটোৱে তদন্ত চলাইছিল। ইয়াৰ পাছতে নিয়াৰ আদালতে মুঠ এঘাৰজনক দোষী সাব্যস্ত কৰাৰ লগতে তিনিজনক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছিল। নিয়াৰ আদালতৰ সেই ৰায়কে আজি গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰে। ফলত নিয়াৰ আদালতে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা মোহিত হজাই, নিৰঞ্জন হজাই আৰু জুৱেল গাৰ্লোচাৰ মুকলি আকাশৰ তললৈ অহাৰ বাট মুকলি হ'ল। উল্লেখযোগ্য যে এই কেলেংকাৰী অন্যতম অভিযুক্ত সমাজ কল্যাণ বিভাগৰ উপ সঞ্চালক হৈ থকাৰ সময়ত 2006ৰ পৰা 2009ৰ সময়ছোৱাত সমাজ কল্যাণ বিভাগৰ ধন উগ্ৰপন্থী সংগঠন ডি এইচ ডিৰ বাবে অস্ত্ৰ ক্ৰয় কৰাৰ অভিযোগ উত্থাপন হৈছিল।